নিউজ 24 নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান জীৱনলৈ মই দীপক কুমাৰে সকলোকে স্বাগতম জনাইছোঁ। এই অনুষ্ঠানৰ যোগেদি আমি এজন বিশেষ ব্যক্তিৰ জীৱনক জুমি চোৱাৰ প্ৰয়াস কৰোঁ আৰু এজন বিশেষ ব্যক্তিৰ জীৱন অন্বেষণ কৰিবলৈ আজি আমি যোৰহাটৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ সুদূৰ মৰাণলৈ। আহক, এই মুহূৰ্তত আমি উপস্থিত হৈছোহি আপোনাৰ মৰমৰ শিল্পী, হেঁপাহৰ শিল্পী বিপিন চাৰঙৰ বাসগৃহত। বিপিনদা নমস্কাৰ জনাইছোঁ আপোনাক। নমস্কাৰ, ভালে আছে? ৰহেদৰ খবৰ কেনেকুৱা? ৰহেদৰ অসমৰ ৰাইজে আকোৱালি লৈছে এতিয়া। বিপিন চাৰঙে চাৰগেমা শিকি আছে? চাৰগেমাটো শিকি আছোঁ, লাহে লাহে কি হয় এতিয়া অসমৰ ৰাইজে কেনেধৰণে আকোৱালি লয়। প্ৰথমে আপোনাক নিউজ 24 নৰ্থ ইষ্টৰ পৰিয়ালক আমি স্বাগতম জনাইছোঁ, নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। আপোনালোকলৈ মই নতুন বছৰৰ শুভেচ্ছা জনাওঁ। কিছু কথা পাতিম আজি, গানো শুনিম আপোনাৰ পৰা, ৰহেদৰ শুনিম, পুৰণি গীতো শুনিম, আমি বাহিৰলৈ বহি কথা পাতিম। নিশ্চয়। সংগীতৰ জগতখনত আপুনি 25টা বসন্ত অতিক্ৰম কৰিছে, তাৰ কাৰণে প্ৰথমে আপোনাক অকণমান আমি মৰম যাচিম। আমাৰ অনুষ্ঠান প্ৰযোজক অৰিন্দম হাতীবৰে এখন চেলেঙেৰে মৰম যাচিব আপোনাক। ছ'চিয়েল মিডিয়াত সবাতোকৈ আজিৰ তাৰিখত এটা চৰ্চিত গান ৰহে দৈ, আৰু এই গীতটোক লৈ এতিয়া সমালোচনাও হৈছে, আলোচনাও হৈছে, সেই সন্দৰ্ভে প্ৰথমে আমি কথা পাতিলোঁ। কেনেকৈ আহিলে ৰহে দৈৰ চিন্তাটো, কেনেকৈ আহিলে প্ৰথম? মই আচলতে এই ক্ষেত্ৰত মই ৰহে দৈ যেতিয়া অসমৰ ৰাইজৰ মাজলৈ আগবঢ়াই দিলোঁ, অসমৰ ৰাইজে যথেষ্ট আকোৱালি লৈছে গীতটো। আচলতে অসমৰ বিভিন্ন জেগাৰ পৰা মোক ফোন কৰি আছে গীতটো ভাল হৈছে, কিন্তু তাৰ ভিতৰতে কিছুমান মানুহে অকণমান হয়তো কাৰোবাৰ গাত লাগিছে, অকণমান বেয়াও পাব পাৰে। তাৰ বাবে মই অসমৰ ৰাইজক এটা মোৰ ফালৰ পৰা সৰল গোহাৰি, বহুতেই সুধিছে যে সমালোচনা সন্মুখীন হৈ ভাল পায় নেকি। আচলতে সেইটো মোৰ উদ্দেশ্য নহয়, অসমৰ থলুৱা সংস্কৃতিবিলাক জীয়াই ৰখাৰ স্বাৰ্থত মই কিবাকিবি গানবিলাক লিখিবলগীয়া হয়। আমি যেতিয়া অসমৰ বিভিন্ন মঞ্চত গান গাই থাকোঁ, তাত দেখি পাওঁ যে বহুতে চিঞৰে, হৈ বিপিন চাওদাং আমুক গাত, আমুক গাত, তেনেকুৱা ধৰণৰ। ধৰি লওক, মইতো জানে আপোনালোকে মই দেশপ্ৰেমূলক গীতবিলাক গাই বেছি ভাল পাওঁ, অসমত থলুৱা সংস্কৃতি বিহুগীত, লোকগীত, সেইবিলাক গীত গাই বেছি ভাল পাওঁ। কিন্তু তেনেস্থলত দেখিছোঁ অসমীয়া একাংশ শ্ৰোতা ৰাইজে সেইবিলাক গীতক যেন অলপমান আওগান কৰাৰ নিচিনা অলপ মোৰ অনুভৱ হৈছে, মোৰ উপলব্ধি হৈছে। গতিকে মই তেনেকুৱা অনুভৱৰ গান এটা লিখিলোঁ এবাৰ, ৰাইজ ময়ো তেনেকুৱা ধৰণৰ গীত হৈ যাওঁ নেকি, যিবিলাক ধৰি লওক বেলেগ সংস্কৃতি অসমত গ্ৰাস কৰি উঠিছে, তেনেকুৱা ধৰণৰ গীতেই অসমৰ ৰাইজে যদি আঁকোৱালি লয়, তেতিয়াহ'লে আমাৰ দৰে গান গোৱা মানুহবিলাকে কি তেনেকুৱা শিল্পীয়ে বনি যাওঁ নেকি, নহ'লেতো আমাৰ দেখোন পেটৰ ভাতে মৰিব। তেনেকুৱা এটা মোৰ আচলতে এইটো অনুভৱৰ গান।
মানে বিপিন চাৰঙে টিকনি ৰাখিব পাৰে। তাকে সেইটো এটা মই অনুভৱ কৰিছোঁ। মই বিপিন চাৰং হিচাপে নহয়, বেলেগ এজন উঠি অহা গায়কৰ কথা মই কৈছোঁ। গতিকে সেই গায়কজনে এতিয়া কি কৰিব, কেনেকুৱা ধৰণৰ গান বাছি ল'ব তেওঁ? তেওঁ সেই টিকনি ৰাখি দুটা ৰঙৰ দুপাত জোতা পিন্ধি গালে মুখে টেটু সানি গীত গাবনে অসমৰ বিহুগীতবিলাক গাব, লোকসংগীতবিলাক, আইনাম, বিয়ানাম, এই সংস্কৃতিবিলাক জীয়াই ৰাখিব? আচলতে সেই তেনেকুৱা এটা মোৰ অনুভৱ। গীতটোক লৈ গঠনমূলক সমালোচনাও হৈছে কিন্তু বেয়া সমালোচনাও হৈছে, যিহেতু আমিও এই সন্দৰ্ভত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। তাৰপিছত আমাৰ বাতৰিটো কিছুমান কমেণ্ট আহিছে যে বিপিন চাউলে এনেকুৱা গীত কিয় গাইছে। আপোনাক ফোনযোগে কোনোবাই একো কোৱা নাই নে তেনেকৈ আপুনি কিয় এই গীতটো গাইছে বুলি? ফোনযোগে আচলতে চাগে কোনোবাই যদি ভাবিছেও মোক ক'বলৈ বিচৰা নাই, চাগে ফোনযোগে মোক বেয়াটো কোৱা নাই। কিন্তু অসমৰ বিভিন্ন জেগাৰ পৰা, অসমৰ শদিয়াৰ পৰা ধুবুৰী, উজনি, নামনি বা বেলেগ আমাৰ নৰ্থ ইষ্টৰ যিবিলাক ৰাজ্য আছে, প্ৰত্যেকৰ পৰাই দেখোন মোক ফোন কৰিছে, বিপিন দা গানটো খুব ভাল হৈছে, এনেকুৱা এটা গীত লিখিবলৈ আপুনি সাহস কৰিছে, আমি আপোনাক শুভেচ্ছা জনাইছোঁ, তেনেধৰণে বেছি ফোন আহিছে। কিন্তু কাৰোবাৰ কাৰোবাৰ মুখে মুখে এনেই শুনি আছোঁ, কিছুমানে গানটো বেয়া পাইছে, কাৰোবাৰ গাত লাগিছে। গতিকে এইটোতো মোৰ উপায় নাই, অসমৰ সংস্কৃতিটো জীয়াই ৰখাৰ স্বাৰ্থত আপুনি যদি মাত নামাতে, মই যদি মাত নামাতো, কোনে মাতিব? নে মই সেইকাৰণে লিখিছোঁ, জ্ঞানী গুণী বুদ্ধিজীৱী চাই থকা হাঁহি মাৰি, যাওক গ'লে জহনামে অসমৰ সংস্কৃতি, যাওক গ'লে জহনামে অসমীয়া জাতি। গতিকে জহনামে যাবলৈ দিব পাৰি নেকি আমিবোৰ জীয়াই থাকোঁতে অসমীয়া সংস্কৃতিটো? ধুনীয়া কথা এটা কৈছে। এটা কথাই মুহূৰ্তত কৈছোঁ, ৰহেদৰ কথা আমি পাতিলোঁ, আমি বিপিন চাৰঙৰ আগৰ দিনবোৰৰ কথা আমি পাতিম আৰু কিছুমান কথা আপোনাক সুধিম। এনেকুৱা কিছুমান আপুনি ক'ব নেকি যে এনেকুৱা কথা সুধিব নোৱাৰিব বা এনেকুৱা প্ৰশ্ন কৰিব, তেনেকুৱা কিবা বাধ্যবাধকতা থাকিব নেকি? নাই নাই, মই সদায় সঁচাখিনি ক'ব বিচাৰোঁ, গতিকে আপোনালোকে যি সুধে সকলো কথা আমি পাতিব পাৰোঁ। ঠিক আছে, বিপিন চাওদাং এনে এজন শিল্পী যিজন শিল্পীয়ে সোণৰ চামুচ মুখত লৈ জন্ম হৈ পেলাই শিল্পী হোৱা এজন শিল্পী নহয়, বা একৰাতিৰ ভিতৰতে ধামাকা সৃষ্টি কৰা এজন শিল্পী নহয়, অতি এটা দৰিদ্ৰময় পৰিয়ালৰ পৰা আজি এই পৰ্যায় পাইছে। মই বিপিন চাওদাঙৰ বাসগৃহটো যদি মই এবাৰ দেখুৱাই দিব পাৰোঁ, ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ আৰু তপন আছে, এটা কেমেৰাই যদি আমি দেখুৱাব পাৰোঁ, ইয়াত বিপিন চাওদাঙৰ বৰ্তমানৰ বাসগৃহ আপোনালোকে দেখা পাইছে এই মুহূৰ্তত। সুসজ্জিতভাৱে তেওঁ এটা বাসগৃহত আছে, কিন্তু পূৰ্বৰ অৱস্থাটো যদি আমি বিপিন চাওদাঙৰ মুখেৰে যদি শুনো, তেনেহ'লে আপুনি ভাবিবলৈ বাধ্য হ'ব, এয়াই নেকি বিপিন চাওদাং, বা এয়াই নেকি বিপিন চাওদাঙৰ শৈশৱ, কৈশোৰ, যৌৱন? সেই কথাবোৰ আমি আজি পাতিম বিপিন দা, সেই কথাখিনিও নিশ্চয় আপুনি জনাব চাগে দৰ্শকক। নিশ্চয় খুব এটা কঠিন দুৰ্বিষহ আপুনি শৈশৱ কটাইছিলে, কৈশোৰ কটাইছে, যৌৱন কটাইছে, সেই কথাবোৰ অকণমান যদি আমি কথা পাতোঁ, কেনেকুৱা কি ক'ব আপুনি? নাই, আচলতে আপোনালোকে মোৰ এখন যিখন ঘৰ দেখাইছে বা মোৰ সেই অৱস্থাটো আপোনালোকে দেখাইছে, মোৰ এখন ডাঙৰ গাড়ী, 22-23 লাখ টকীয়া গাড়ী বা এইটো ঘৰটো, এইখিনি আচলতে মোৰ আচলতে সপোনো নাছিলে। সেইখিনি মই যিটো অঞ্চলৰ পৰা জন্ম হৈছোঁ, যি ঘৰত জন্ম হৈছোঁ, মই আচলতে মোৰ গাঁওখনৰ নাম দুই নং নাচনী গাঁও, চকলীয়া গাঁও, তাতে মোৰ জন্ম। কিন্তু মই কিছুমান তাত অসুবিধাৰ কাৰণে যেতিয়া মই গায়ক হ'লোঁ, অসমৰ ৰাইজে গায়ক বুলি স্বীকৃতি দিলে, তেতিয়াৰ পৰা মই ইয়াত থাকিবলৈ লৈছোঁ আচলতে। কিন্তু পুৰণি দিনবোৰ বিভিন্ন চেনেলত মই কৈছোঁ, যিখন গাঁৱত মই জন্ম লৈছোঁ বা লভিছোঁ, যিখন গাঁৱত মই জন্ম লৈছোঁ, সেই কথাবোৰ আচলতে এতিয়াৰ তুলনাত একেবাৰে নিমিলে, অলপমান বেলেগ ধৰণৰ হয়। আচলতে আপোনালোকে বহুতে জানেই মই একেবাৰে দুখীয়া পৰিয়ালৰ আছিলোঁ। সৰুতে মোৰ ঘৰখন মই যেতিয়া পাইছোঁ একেবাৰে দুখীয়া ঘৰ, দুখীয়া মানে আপোনালোকে কল্পনা কৰিব নোৱাৰিব মানে সেইটো অৱস্থাত, যিটো অৱস্থাত মোৰ ঘৰখন একেবাৰে ভগা চিগা আছিলে, এজাক বৰষুণ দিলে পানীয়ে ভৰ্তি হৈ যায় ঘৰটো। আৰু আপোনালোকে এইটোও জানিব, মই শৈশৱতে মোৰ দেউতা বংকাইটিছ ৰোগৰ ৰোগী আছিলে, আৰু গতিকে দেউতাই কাম বন কৰিব নোৱাৰা হ'ল, ঘৰৰ যিখিনি মাটি ভেটি আছিলে সকলো বন্ধক দি শেষ কৰিলে, অৱশেষত মায়ে ভিক্ষাৰ জোলোঙা ল'বলগীয়া হৈছিলে। আৰু মোক আমাৰ ককাই ভাই তিনিজন, ককাইদেউ আছে, মই আৰু ভণ্টি, ককাইদেউ তেতিয়া সৰু, কাম কৰিব নোৱাৰে, শিল স্কুলত পঢ়ি আছে, আৰু ময়োতো সৰুৱে, আৰু ভণ্টি আচলতে একেবাৰে সৰু আছিলে। গতিকে মায়ে যেতিয়া ভিক্ষা কৰিবলৈ যায়, মই মাৰ লগত ময়ো ভিক্ষা কৰিবলৈ যাবলগীয়া হৈছিলে। মই ভণ্টিক ধৰিছিলোঁ
আৰু মায়ে ভিক্ষাৰ জোলোঙাত হৈছিলে। গতিকে বিভিন্ন জেগাত আমি তেনেকৈ ভিক্ষা কৰি ঘূৰি ফুৰিছিলোঁ আৰু তেনেকৈ এটা দুৰ্ভিক্ষ জীৱন আমি পাৰ কৰিছিলোঁ। বিপিন চাহাদক সৰুতে মাকে এবাৰ খুব পিটিছিলে, হয় পিটিছিলে মাকে, সেই কথাটো আমি জানিম নেকি আজি? আচলতে সেই ঘটনাটো এনেকুৱা ধৰণৰ, আমি আচলতে এনেকুৱা এটা জীৱন পাৰ কৰিছিলোঁ, আমি দুদিন তিনিদিনলৈকে আমি ভাত খাবলৈ পোৱা নাছিলোঁ, লঘোণে কটাবলগীয়া হৈছিলে। তেনেকৈ বিভিন্ন জেগাত আমি মাহঁতে মই ধান বিচাৰি ঘূৰি ফুৰোঁ, ভিক্ষা মাগি ঘূৰি ফুৰোঁ। তেনেকৈ এদিনৰ কথা মানে আগদিনা মই ভাত খোৱা নাছিলোঁ, ৰাতি কিবা এটা কাৰণত বৰষুণ দিছিলে, আগদিনা মানে আমি ভিক্ষা কৰিবলৈ যাব নোৱাৰিলোঁ মাহঁতে। পিছদিনা গ'লোঁ, পিছদিনা আচলতে সেইখন নাচনী গাঁও বুলি কয়, এঘৰ মানুহৰ ঘৰত আমি ভিক্ষা মাগিবলৈ সোমালোঁ। মায়ে জানে ল'ৰাটো খুব ভোক লাগি আছে, ভণ্টিয়ে তেতিয়াতো মাৰ গাখীৰ খায়, তাই মানে ভাত খাব পৰা হোৱা নাই, ধৰক তেনেকৈ একো নাই, গাখীৰ খাই ডাঙৰ হয়, তেনেকৈ থাকিব পাৰে তাই। মোক এঘৰ মানুহৰ ঘৰত সোমোৱাই দিলে, তাৰপিছত গৃহস্থক আমাৰ মায়ে ক'লে এয়া মোৰ ল'ৰাটোৱে খুব ধুনীয়াকৈ গান গাব পাৰে, আপোনালোকে গান গোৱাকচোন তাইক বোলে। সি খালি কালিৰ পৰা ভাত খোৱা নাই, কেইটামান ভাত দিব নেকি? তাৰপিছত গৃহস্থই তেতিয়া ক'লে তই কি গান গাৱ, গাচোন। তেতিয়া মই এটা গান গাইছিলোঁ, সেই তেতিয়া দিনত আমাৰ গাঁৱৰ তুলনীয়া বিয়াবিলাকত যেতিয়া তুলনীয়া বিয়া পাতে তেতিয়া মাইক লগায়, দুটা তিনিটা মাইক লগায়, মানে তেনেকুৱা এটা আছিলে আগতে। সেই মাইকত শুনি শুনি মই এই গানবিলাক শুনিছিলোঁ আৰু তেতিয়া কিছুমান গান মই মুখস্থ ৰাখিছিলোঁ। আচলতে গান মই খুব ভাল পাইছিলোঁ আৰু সেইদিনা তেতিয়া মই তেনেকুৱা এটা গান গাইছিলোঁ আৰু গৃহস্থই আচলতে মোক খুব ভাল পাইছিলে। তেতিয়া কৈছিলে এই ল'ৰাটো দেখোন বহুত ধুনীয়াকৈ গান গায়, বোলে আৰু গান গাবি, বোলে তোক ভাত খাব দিম দেই। তাৰপিছত তেতিয়া মই বোলে আৰু ভাল পালোঁ, ভোক লাগি আছে পূৰা। তাৰপিছত ৰাতিপুৱাই গৈছোঁ আমি, আচলতে কিজানি তেতিয়া গৃহস্থই ভাতে খোৱা নাছিলে, ৰাতিয়ে খোৱা ঠাণ্ডা ভাত আছিলে, তেওঁলোকৰ পইতা ভাতবিলাক আছিলে। তাতে ক'লে গৃহস্থনীক ক'লে ভাত কেইটামান দিলে, তেওঁ ভাত মানে একাঁহী উলিয়াই আনিলে, ভাত একাঁহী উলিয়াই অনাৰ পাছত মোক খাবলৈ দিলে। আৰু মইতো পুৰা ভোকত আছোঁ, একো নাই, নিমখ আৰু কিবা জলকীয়া টাইপৰ আচাৰ টাইপৰ কিবা বস্তু এটা দিছিলে, তেনেকৈ খাই আছোঁ, খাই বহুত খাইছোঁ মই ভাত। তেওঁ মায়ে খুব মোক তেলেগাটোলৈকে চাই আছে মানে। তাৰপিছত গৃহস্থবিলাকে হাঁহিছে, গান গোৱাৰ কাৰণে একদম ওচৰে পাঁজৰে মানুহো যাম হ'ল, ল'ৰাটিয়ে গান গাইছে বুলি। এতিয়া মই ভাত খোৱা মানুহবিলাকে চাই আছে, খুব হাঁহি আছে মানে। মই কেলেই হাঁহিছে মানে, এইটো ওচৰত এটা হাঁহি আছে, মোৰতো হাঁহি উঠা নাই, মোৰ ভোক লাগিছে, মই ভাত খাই আছোঁ, মায়ে তেলেগাটোলৈকে চাই আছে, কথাটো কি হৈছে মই একো বুজি পোৱা নাই। লাষ্টত মানে ভাত খাই আছোঁ আৰু লাগিব নেকি বুলি সুধিছে মোৰ হাত, মই যে দিয়ক বুলি কৈছোঁ আৰু। এতিয়া আৰু ভাত আনি দিছে, আৰু খাই আছোঁ। তাৰপিছত তেনেকৈ মাৰ মানে এবাৰ খুব তেলেগাকৈ চাই পিনি ঘপকৈ মোক হাতত ধৰি ব'ল বোলে ভাত খাব নালাগে বুলি এনেকৈ টানি পিনি লৈ গৈছিলোঁ। লৈ গৈ মানে তাত মায়ে বেছি দেৰি ৰৈ থাকিব নোৱাৰিলে, গৈ ৰাস্তালৈ উলিয়াই আনিলে। ৰাস্তালৈ উলিয়াই আনি মায়ে মানে আহি পিনি মোক খুব চৰিয়াইছে, মানে ঠাচ ঠাচ চৰিয়াইছে, তই ভাত খাই নাই পোৱা নেকি বোলে, হে ইমানকৈ কেলে খালি, তই ভাত ভাত খাবলৈ পালে ইমানকৈ খাই নেকি মানুহ? তেতিয়া মানে আচলতে মায়েনো কেলে চৰিয়াইছিলে তেতিয়াই মোৰ অনুভৱ হৈছিল, কেলে মানুহবিলাকে হাঁহিছিলে তেতিয়াহে মই ভাবিছোঁ মানে এইটো কাৰণে মই ভাত বেছি খোৱাৰ কাৰণে হাঁহিছোঁ। আচলতে সেই দিনটোৰ কথা মইতো আজি পাহৰিব নোৱাৰোঁ। এসময়ৰ ভিক্ষাৰী বিপিন চাওদাং, আজি তাৰকা বিপিন চাওদাং, অকণমান আবেগিক কৰি দিলে চাগে নিশ্চয়? নাই, খুব আচলতে বেয়া লাগে, মালে খুব বেয়া লাগে। যিজনী মাৰ লগত, যিজনী দুখনী আইৰ লগত মই ঘৰে ঘৰে ভিক্ষা মাগি ফুৰিছিলোঁ, সেইজনী আয়ে মোৰ এতিয়া এইটো অৱস্থা দেখি নল'ব। তেখেতেতো গুচি গ'লগৈ আমাক, এই সেইটোৱে বহুত দুখ লাগে মোৰ। এসময়ৰ ভিক্ষাৰী বিপিন চাওদাং এতিয়া তাৰকা বিপিন চাওদাং, আৰু তাৰকা বিপিন চাওদাং এতিয়া পানী পৰা ঘৰত নাথাকে। আমি বিপিন চাওদাঙৰ ঘৰৰ অৱস্থা আমি এবাৰ দেখুৱাই ল'ম, ভিতৰৰ পৰিৱেশ আমাৰ দেখুৱাব পাৰিম নিশ্চয়কৈ, নিশ্চয়কৈ ভিতৰলৈ আমি সোমাই যাম। ঠিক আছে।
এয়া বিপিন চাহডাঙৰ ঘৰৰ ড্ৰয়িং ৰুমৰ দৃশ্য আৰু ড্ৰয়িং ৰুমটো খুব ধুনীয়াকৈ সজাই পৰাই ৰাখিছে। বিভিন্ন অনুষ্ঠানত এইসমূহ তেওঁক সম্বৰ্ধনা জনোৱা জাপি, বিভিন্ন উপহাৰ এনেদৰে সুন্দৰকৈ তেওঁ সজাই পৰাই ৰাখিছে আৰু সেই দৃশ্যটো আমি দেখুৱাই ল'ব বিচাৰিছোঁ। এই মুহূৰ্তত আমি এটা বিশেষ কথাত উপস্থিত আছোঁ, এইকাৰণে বিশেষ কথা বুলি কৈছোঁ, এই কথাটোতেই অসমৰ বহু জনপ্ৰিয় গীতৰ সৃষ্টি হৈছে আৰু এখন বিশেষ হাৰমনিয়াম মই দেখুৱাইছোঁ। এখন আচলতে অলপ অৱস্থা বেয়া হৈ গৈছে বিপিন দা, এই অৱস্থা বেয়া হোৱা হাৰমনিয়ামখনৰ যোগেদি বহু জনপ্ৰিয় বিহু গীত সৃষ্টি হৈছে। কি গীত হৈছে বাৰু একদম স্পেচিয়েলকৈ? এই ইয়াতে একেবাৰে দিহিংপাৰৰ প্ৰীতি বৰা, জানমণি অঞ্জনা, মইনাজন, আইমণি, মানে বহাগতে পাতি যাওঁ বিয়া, মোৰ দেশপ্ৰেম গীতবিলাক আচলতে এইখন সামনিবতে সৃষ্টি হৈছে আৰু গতিকে এইখন যিমান পুৰণি হৈ গৈছে কিন্তু মই এৰিব বিচৰা নাই, মৰমটো বাঢ়ি গৈ আছে, বাঢ়ি গৈছে। গতিকে ইয়াতে বাতি ভৰাই চিয়া খাবি বা মৈলং মৈলংলৈকে, মানে পাহাৰে পাহাৰে পৰা মৰম লগাই লগাই, কাহিলি পুৱাতে নভাবিবা তুমি, মানে শ গান সৃষ্টি হৈছে ইয়াতে। ফিৰোজানে দীপাংকৰক মই এই হাৰমনিয়ামখন এবাৰ দেখাবলৈ ক'ম। এইখন হাৰমনিয়ামতেই বিপিন চাহডাঙৰ অলেখ অযুত সপোনৰ সৃষ্টি হৈছে বুলি ক'ব লাগিব। 90 দশকত আপুনি কেছেটৰ পৃথিৱীখনত ভৰি দিছে, 90 দশকত তেতিয়া আপুনি মুক্তিৰ গান কৰিছিলে প্ৰথম, মই যদি ভুল হোৱা নাই মুক্তিৰ গান কৰিছিলে, সেই সময়তে বিপিন চাহডাং কেছেটৰ পৃথিৱীখনত সোমাইছে। প্ৰথম যদি সেই আৰম্ভণিৰ গীত অকণমান শুনি লওক, সেইটো সময়ৰ কথা মই জীৱনৰ প্ৰথম হেৰি মোৰ কেছেট হ'ব, সেইখন এটা সংগঠন আজি আপোনালোকৰ আগত খোলাখুলিকৈ কৈ দিছোঁ, আলফাৰ সংগঠন মোৰ ঘৰলৈ আহিছিলে আৰু তেওঁলোকে কৈছিলে যে বিপিন আমাৰ লগত তুমি গীত গাব লাগিব কেছেটত। মইতো মোৰ কাৰণে এটা সপোন লগা অৱস্থা, যিটো কথা মই ভাবিব নোৱাৰোঁ একেবাৰে পইচা পাতিৰ পৰা গাবা নেকি বুলি কওঁতে মই তেওঁলোকক তেখেতলোকক কৈছিলোঁ যে মই গাম যদি আপোনালোকে দিয়ে, আৰু তেওঁলোকে মোক যথেষ্ট পইচা পাতিও দিছিলে, গোৱা বিনিময়ত তোমাক আমি পইচা পাতিও দিম, পইচা পাতিও দি সহায় কৰিছিলে তাৰ আৰ্থিকভাৱে। গতিকে সেই গীতটোৱে মোৰ প্ৰথম কেছেট আছিলে সেই গানখিনিয়ে, আৰু আজিলৈকে সেই গীতবোৰ জনপ্ৰিয় হৈ আছে। তাত মই এটা গাই দিব খুজিছোঁ। স্বদেশৰ চৌদিশে উ
উজলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই শত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছো আই চৰণ বেদিছো স্বদেশৰ চৌদিশে উজলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই শত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছো আই চৰণ বেদিছো দুই তৰ পাৰৰে ডেকা গাভৰুৱে গাইছে মুকুতিৰ গান দুই তৰ পাৰৰে ডেকা গাভৰুৱে গাইছে মুকুতিৰ গান দেশৰে কাৰণে সতলাচিতে দেশৰে কাৰণে সতলাচিতে জীৱনকো দিছে বলিদান আবাল বৃদ্ধ আৰু বনিতাই চিঞৰি উঠিছে দেশৰ ৰাখিবলে মান স্বদেশৰ চৌদিশে উজলি উঠিছে তেজৰ তেলেৰে জ্বলা জুই শত শহীদৰ আত্মাই কান্দিছে আই চৰণ বেদিছো আই চৰণ বেদিছো দৰ্শকৰ সেই কথাবোৰ মনত পৰি যায়, যেতিয়া আমি শুনো আপোনাৰ গীত শুনো, মহেন্দ্ৰ হাজৰিকাই এনেকুৱা কিছুমান গীত শুনো, এতিয়াও গগৈ গাইছিলে একে সময়ৰে, ভাল লাগে। আৰু এই মুক্তিৰ গানৰ পিছৰ পৰাই বিপিন চাওডাঙৰ পিছলৈ ঘূৰি চাব বিচৰা নাই, ঘূৰি চাবলগীয়া হোৱা নাই, তাৰ পিছৰ পৰাই সৃষ্টি হৈ আহিছে ইটোৰ পিছত সিটোকৈ গীত। জগদম্বা ইলেক্ট্ৰনিক্স, আধুনিক মনৰ প্ৰথম পছন্দ। আমাৰ ইয়াত LG, Samsung, Panasonic, Singer, Hair ইত্যাদি প্ৰতিটো প্ৰতিষ্ঠিত ব্ৰেণ্ডৰ ফ্ৰিজ, টিভি, ৱাশ্বিং মেচিন, ইষ্ট্ৰী, মিউজিক ছিষ্টেম, মিক্সাৰ গ্ৰাইণ্ডাৰ পোৱাৰ লগতে ভিভো, অপ' চেমচাং ইত্যাদি কোম্পানীৰ মোবাইল ফোনো পাব। এই উৎসৱমুখৰ বতৰত আপুনি যদি যিকোনো ইলেক্ট্ৰনিক সামগ্ৰী ক্ৰয় কৰিব বিচাৰিছে, পলম নকৰি আগবাঢ়ি আহক জগদম্বা ইলেক্ট্ৰনিকছলৈ। প্ৰতিজন অসমবাসীলৈ স্বাগতম জনাই আমাৰ ঠিকনা জগদম্বা ইলেক্ট্ৰনিক্স, নিউ বালিবাগ, বিজি ৰোড, যোৰহাট। আমাৰ ফোন নম্বৰ 9954012828943509533। বিপিন দা, সেই সময়ৰ আৰু এটা আপোনাৰ জনপ্ৰিয় গীত আছিলে ৰণজ্যোতি, ৰণজ্যোতি হয় শৰাইঘাটৰ, ইয়াকে সময়ৰ গানে আছিলে। আৰু যিমান দূৰ আমি জানো সেই গীতটো, সেই গীতখিনি গোৱাৰ পিছতে আপুনি জেললৈ যাবলগীয়া হৈছিলে, সন্ত্ৰাসবাদৰ লগত আপুনি জড়িত বুলি আপোনাক জেললৈ প্ৰেৰণ কৰা হৈছিলে, নিৰ্মমভাৱে আপোনাক শাস্তি দিয়া হৈছিলে বুলি আমি জানো, কথাখিনি আমি অকণ পাতিব বিচাৰিম। আচলতে যেতিয়া আলফাৰ সংগঠনে মোক সেই গীতবিলাক গোৱালে, মুক্তিৰ গান আছিলে কেছেটোৰ নাম, অসমৰ ৰাইজে গীত গীতখিনি আঁকোৱালি লৈছিলে। আচলতে বিভিন্ন জেগাত আচলতে বহুত সমাদৰ পাইছিলে গীতখিনি। কিছুদিনৰ পিছতে অসমৰ কি হ'ল, এনেকুৱা এটা হ'ল মানে সংগঠন, আলফাৰ সংগঠনৰ কিছুমান সদস্যই চাৰেণ্ডাৰ কৰিলে। চাৰেণ্ডাৰ কৰাৰ পিছত তেওঁলোকে বিভিন্ন কাম কৰিবলগীয়া হ'ল চৰকাৰৰ, যে যেনেকৈ মানুহ ধৰি দিয়া, আলফা ধৰি দিয়া, তেনেকুৱা ধৰণৰ কামবিলাক কৰিবলগীয়া হ'ল তেওঁলোকে। আৰু তেওঁলোকে চাগে মোকো ক'লে যে ইও আলফাৰ গাত গীত গাইছিলে তেতিয়া, যিসকলে আচলতে মোক গছত তুলি দিলে, সেইসকলে আকৌ গুৰি কাটিব বিচাৰিলে। তেওঁলোকে কৈ দিলে যে ভাৰতীয় প্ৰশাসনক কৈ দিলে, ভাৰতীয় আৰ্মীসকলক কৈ দিলে যে ই মানে আলফাৰ গান গাইছিলে। গতিকে এদিন মোক ঘৰৰ ঘেৰাও কৰি ধৰিলে, তাৰপিছত মোক লৈ গ'ল তই আলফাৰ গীত গাওঁ,
তো মই ক'লোঁ মোক তেনেকৈ গোৱাইছিলে, মইতো গান গোৱা মানুহ, কেলৈ গাবি বুলি কৈ লৈ গৈ আচলতে খুব শাস্তি দিলে মোক। আজিও মোৰ আচলতে ভৰি দুটা বিষাই থাকে। তেওঁলোকে খুব আচলতে শাস্তি দিছিলে, বন্দুকেৰে লাঠি লৈ খুব মাৰিছিলে আৰু অৱশেষত মোক তেওঁলোকে ডিব্ৰুগড় জেললৈ পঠাইছিলে। আৰু ডিব্ৰুগড় জেলত মই 3 মাহ দিন আছিলোঁ এই গীত গাই, মুক্তি গান গাই। আৰু স্বদেশৰ স্বদেশে এখন কেছেটৰ গীতে হৈছিলে, তাতে বহু গীত আছে, ভাল ভাল গীতে আছিলে, 8টা গীত। আমি অকণমান এটা কলি যদি ৰঞ্জনী হয় শৰাইঘাটৰ সেই বিশেষ গীতটো অকণমান শুনিব বিচাৰিম। সেই গীতটো এখন কেছেটৰ আছিলে। ৰণ যদি হয় শৰাই ঘাটৰ, ৰণ যদি হয় মানৰ দিনৰ, ৰণ যদি হয় শৰাই ঘাটৰ, ৰণ যদি হয় মানৰ দিনৰ, ৰবগৈ লাগিব আজি ৰণৰ সাজেৰে সাজি তৰি লৈ ৰণৰ বাপৰ, তৰি লৈ ৰণৰ বাহৰ, তৰি লৈ ৰণৰ বাহৰ, তৰি লৈ ৰণৰ বাহৰ, তৰি লৈ ৰণৰ বাহৰ, বন যদি হয় সমাজ গঢ়া, মন যদি হয় ঘুণে ধৰা, তেনে দেশৰ হি ব্যক্তিজনক, তেনে দেশৰ হি ব্যক্তিজনক, চিন্থলে ভাল হয় ন পুৰুষৰ, চিন্থলে ভাল হয় ন পুৰুষৰ, ৰণ যদি হয় খৰাই ঘাটৰ, ৰণ যদি হয় মানৰ দিনৰ, ৰবগৈ লাগিব আজি ৰণৰ সাজেৰে সাজি তৰি লৈ ৰণৰ বাহৰ, তৰি লৈ ৰণৰ বাহৰ, তৰি লৈ ৰণৰ বাহৰ। এনেকুৱা ধৰণৰ আছিল। ইমানদিন বিপিন চাওদাঙে জেলত কটালে আৰু তাৰপিছত জেলৰ পৰা ওলাই অহাৰ পিছত বহুদিন অজ্ঞাতবাস বুলি ক'ব লাগিব বিপিন চাওদাঙৰ, কিন্তু তাৰপিছতে বিপিন চাওদাঙে মন কৰিলে এটা নতুন কেছেট কৰাৰ, এটা প্ৰেমৰ গীতৰ কেছেট কৰাৰ, এটা সমন্বয়ৰ গীতৰ কেছেট কৰাৰ। কিন্তু সেই গীতৰ কেছেট কৰাৰ পিছত আকৌ বিপদ বিপিন চাওদাঙৰ, কিয় হৈছিল সেই বিপদ, সেই কথাও আমি পাতিম। আপুনি আকৌ শৰতৰ সন্ধিয়া নামৰ এটা কেছেট কৰিছিলে, তাৰপিছতো তেতিয়াও আকৌ আপোনাৰ সেই একে আলফাৰ অভিযোগ, আলফাই ফাইনেন্স কৰাৰ অভিযোগ, তাৰপিছতো আপোনাৰ পিছত আৰ্মি লাগিছে, পুলিচ লাগিছে, আপুনি বহুদিন ধৰি পলাই ফুৰিছিলে, সেই কথাখিনি ক'ব নেকি অকণমান? আচলতে জেলৰ পৰা ওলাই আহি মই কিছুদিন ৰখি আছিলোঁ, গীত মাত কৰা নাছিলোঁ, খুব মনটোতে দুখ লাগিছিলে, জেলত থাকি ভাগৰুৱা হৈ পৰিছিলোঁ মই। তাৰপিছতে আকৌ গান গাবলৈতে মন গৈয়ে থাকে, কেইবাজনো মানুহ আগবাঢ়ি আহিলে বিপিন আকৌ গান গাব লাগে, তেতিয়া গান কেইটামান লিখা হৈছিলে শৰতৰ সন্ধিয়া বুলি। তাতে সেই শৰতৰ সন্ধিয়া গানটো কেশৱ ফুক, কেশৱ ফুকন বুলি ল'ৰাজন আগবাঢ়ি আহিলে, গানটো শৰতৰ সন্ধিয়া গীতটো লিখোঁ, আৰু সেই শৰতৰ সন্ধিয়াটো হৈ গ'ল। কিন্তু আৰু কেইবাটাও গীত লাগে, যে মই লিখি আছিলোঁ এটা গীত ধৰ্মক লৈ নানিবা বিভেদজন জনগণ একে মানুহৰে দেশ, গতিকে দেশপ্ৰেমমূলক গীতবিলাক মই তেতিয়াৰ পৰাই আচলতে খুব বেছি ভাল পাইছিলোঁ, গতিকে তেনেকুৱা ধৰণৰ গীত এটাই মই লিখিছিলোঁ। আৰু সেই লিখি থকা অৱস্থাতে সেইদিনা আমাৰ ঘৰলৈ আহিছিলে আলফাৰ, আপোনালোকে সকলোৱে চিনি পাব নাম ক'লে, মানে ভীমকান্ত বুঢ়াগোহাঁই, আলফাৰ উপদেষ্টা আছিলে তেওঁ, তেখেতে আহিলে, আহি পিনি, বিপিন কি কৰি আছে? মই ক'লোঁ ছাৰ মই গান এটা কৰিছোঁ, ছাৰ বুলি কওঁ তেখেতক, কি গান বোলে শুনোৱাচোন। তাৰপিছত মই তেখেতক গানটো গাই শুনালোঁ, শুনোৱাৰ পিছত তাত মানে দুটাৰ ধৰ্মকে আচলতে মই প্ৰাধান্য দিছিলোঁ, ক্ষুদ্ৰ মগজে লিখা গীত, হিন্দু আৰু মুছলমান ধৰ্মটো। তেখেতে মোক ক'লে, বিপিন বোলে আমাৰ ৰাজ্যত, আমাৰ দেশত বহুত ধৰ্ম আছে, ধৰ্মালম্বী মানুহ আছে, গতিকে তুমি অকল হিন্দু আৰু মুছলিম ধৰ্মৰ প্ৰাধান্য দিলে নহ'ব, বাকী ধৰ্মখিনিও লাগিব, গতিকে মই তোমাক অকণমান চাই দিম নেকি। মই তেখেতক ক'লোঁ, ছাৰ চাই দিয়কচোন। তেখেতে তেতিয়া কেইবাটাও ধৰ্ম মোৰ লগত গানটোত মানে খাপ খোৱাকৈ লিখি দিলে। লিখি দিয়াৰ পিছত মোৰো কোনো ভূক্ষেপ নাই, মই গীতটো অসমৰ ৰাইজৰ মাজলৈ আগবঢ়াই দিলোঁ শৰতৰ সন্ধিয়া, গোটেই ৰাইজে আঁকোৱালি ল'লে গীতটো। এই কিছুদিনৰ পিছতে দেখিছোঁ
আকৌ ভূ ভূ সভা চলিলে ইখানে সিখানে। বিপিন চাওডাঙৰ এই কেছেটটো ভীমকান্ত বুঢ়াগোহাঁইৰূপে গীত লিখি দিছে। মাজতে আহিলে পুলিচ আহিলে, তুমি কি আকৌ আলফাই লিখা গান গাইছা নেকি? গতিকে আলফাই লিখা গান নহয়, এইটো মই লিখা এনেকৈ বুলি কৈছিলোঁ। কিন্তু তাৰ ভিতৰতো সকলোৱে গম পাই গ'ল। তাৰপিছত আকৌ আৰ্মি আহিবলৈ ধৰিলে। মই তেতিয়া মানে অলপ সাৱধান হ'বলগীয়া হ'ল। মই চাইডে চাইডে ঘূৰোঁ, আৰ্মি কেইবাদিনো ঘৰত সোমালে যে বিপিন চাওডাঙে আকৌ আলফাৰ গীত গাইছে, নহ'লে খুব দুখ লাগিলে। যেতিয়া মই আকৌ তিনিমাহ জেল খাই আহিছোঁহে, আকৌ মোৰ জেল খাবলৈ একেবাৰে ইচ্ছা নাই আচলতে। মই তেতিয়া কিছুদিন ঘৰৰ পৰা নিৰুদ্দেশ হৈছিলোঁগৈ, নামনি অসমৰ ফালে মই পলাই গুচি গৈছিলোঁ। সেই দিনকেইটাতে আচলতে প্ৰায় 10 বছৰমান সময় মই আপাৰ আচামলৈ, মোৰ ঘৰখনলৈ মই অহা নাছিলোঁ। 10 বছৰে আপুনি কেনেকৈ সংগীতৰ পৰা আঁতৰত আছে? সংগীতৰ পৰা আঁতৰত আছিলোঁ, তাৰ ভিতৰতে মই সংগীত চৰ্চাও চলি আছিলে। মই আজি কৈছোঁ আপোনালোকৰ আগত, মই নাৰেঙ্গী পাহাৰত, সেই পাহাৰৰ মাজত মই এটা ঘৰ সাজিছিলোঁ বাঁহৰ। তাতে কলপুলি ৰুইছিলোঁ, টেঙা নেমু পুলিবিলাক ৰুইছিলোঁ। তাতে মই এটা গীতো লিখিছিলোঁ, আশাৰ বালিঘৰ বুলি গান এটা লিখিছিলোঁ। সেই খুব ধুনীয়া গীত আচলতে, সেই আশাৰ বালিঘৰ পাহাৰতে লিখা গান। তাতে গীতটো আমি এসময়ত অকণমান শুনিলোঁ। তাৰ আগতে মই যোনটো গীত আচলতে আৰ্মি আচলতে শৰতৰ সন্ধিয়া, সেই আচলতে মোক বিচাৰিব নালাগিছিলে। যিটো গীত তেখেতে মোক অকণমান সহায় কৰি দিলে, ধৰ্মক লৈ নাদিবা বিভেদ জনগণ একে মানুহৰে দেশ। আচলতে বিচাৰিব নালাগিছিলে তেখেতে মোক, আকৌ জেলো দিব বিচাৰিব নালাগিছিলে চৰকাৰে। কিন্তু আকৌ মোক পিছত লাগি গ'ল, গতিকে মই মোৰ শিল্পী জগতখন অকণমান পিছ পৰি গৈছিলে। সেই গীতটো গাই শুনাইছোঁ। ধর্মক লৈ নানিবা বিভেদ জনগণ একে মানুহৰে দেহ, একে তেজ মমহৰ মাজতো আছে কিয় মানুহে মানুহৰ প্ৰভেদ, জাতি উপজাতি সবে মিলি জুলি মিলন হেতু মিলন হেতু নাই কোনো ভেদাভেদ ধর্ম ভাষা একই স্বরে দিয়া মানবী দেহা এক আল্লাই দিয়া মানবী দেহা এক আল্লাই ধন্যবাদ জনাইছোঁ। আৰু সেই সংগ্ৰামী মানুহজন, সেই সংগ্ৰামী সত্তাৰ মানুহজন ইমানখিনি আচলতে অত্যাচাৰ পোৱাৰ পিছতো কিন্তু থমকি নৰ'ল। ইটোৰ পিছত সিটোকৈ নতুন নতুন গীত সৃষ্টি হৈ আছিল, সৃষ্টি হৈ আছে আৰু সৃষ্টি কৰি থাকিব, আৰু আমাৰ হেঁপাহৰ বিপিন দাই আপুনি হৈ থাকিব। কিন্তু সেই গীতটো শুনি ল'ম, পাহাৰৰ পৰা যিটো গীত আপুনি দেখিছিলে সেই গীতটো আপুনি শুনিলে ভুল হ'ব, দৰ্শকসকল আপুনি সেইটো গীত শুনাব লাগিব। তাৰপিছত ইয়াতো এটা ডাঙৰ এটা কাহিনী সোমাই আছে। মই যেতিয়া সেই পাহাৰৰ ওপৰত যেতিয়া বাস কৰি আছিলোঁ, ঘৰখন দেখা নাছিলোঁ, আই বোপাইক দেখা নাছিলোঁ, আচলতে বহুত দুখ লাগিছিলে। মোৰ ঘৰখন ভাগি গ'ল নেকি, তেনেকুৱা এটা মোৰ অনুভৱ হৈছিলে। মই তেতিয়া সেই পাহাৰতে এটা গান লিখিছিলোঁ। সেই গানটো কিন্তু পিছত এজন মানুহ আমাৰ অতিকে মৰমৰ কেশৱ শইকীয়া, আমাৰ মৰাণ অঞ্চলৰ ব্যৱসায়ী, তেখেতে এটা কেছেট কৰি দিছিলে আশাৰ বালিঘৰ। কিন্তু তাৰপৰা ঘূৰি অহাৰ পিছত মই কেনেকৈ ঘূৰি আহিলোঁ তাৰপৰা, সেইখিনি মই আপোনালোকক জনাম কেনেকৈ মই ঘৰলৈ ঘূৰি আহিব পাৰিলোঁ। কিন্তু পাহাৰত কি লিখিছিলোঁ মই সেই গীতটো অকণ চাউণ্ড বেছি হৈ যায়নে ৰচিলো গৰগী সপোন বুকু ৰাখা মোৰ কোন পৰাজয় ললো ভৰি জীৱন ললো ভৰি জীৱন আশাৰ বালি ঘৰ যতনে সজালো ৰচিলো গৰগী সপোন
কটনা কটালু লগ কাইততে বাত বুলি বুলি মই পালু যে গেন্ধার গহন বুকু রাখা মোর কোল করা জয় ললু ঘড়ির জীবন ললু আসলে আবেগী হয়ে গেছো, মানে নিজে আবেগী হয়েছো গানটো শুনি পেলাই। কথাবোৰ খুব সুন্দৰ আছিলে। পাহাৰৰ পৰা কেনেকৈ নামি আহিল ভৈয়ামল আকৌ? তাৰপিছত এই গানটো মাজতে আচলতে কেশৱ শইকীয়া তেখেতে মোক গুৱাহাটীত লগ কৰিলে, বিপিন কেনেকুৱা গান এদিন লগ পালে, বিপিন গানবিলাক কেনেকুৱা চলি আছে, তাৰপিছত মই কৈছোঁ এনেকুৱা আপোনাৰ গীত লিখিছোঁ আৰু এতিয়া কি লিখিব আপুনি, মই তালৈ যাব নোৱাৰোঁ। তেওঁ কৈছে বিহু চিহু গাব লাগে, বোলো কেনেকৈ যাম মোক যদি আকৌ ধৰে, নাই আমি বোলে অলপ তেনেকুৱা ধৰণে এটা গান তোমাৰ কেছেট কৰিব লাগিব। সেই কেশৱ শইকীয়াই মোক বহুত সহায় কৰিছিলে বাইদেউ, আচলতে মই তেখেতৰ নাম ল'বই লাগিব, যিটো সময়ত তেখেতে মোক বহুত সহায় কৰিলে। আৰু এটা ক্ষেত্ৰত তেখেতে সহায় কৰিছিলে, মই সেইকেইজন মানুহৰ নাম ল'ব লাগিব আৰু এজন মানুহৰ নাম। তাৰপিছতে সেই আশাৰ বালিহৰ কেছেটটো কৰা হ'ল, এতিয়া তেখেত নাই, সংগীত পৰিচালক আছিলে পাৰ্থ প্ৰতিম চৌধুৰী। আৰু সেই কেছেটটো কৰি থাকোঁতে মই ডক্টৰ ভূপেন হাজৰিকাদেৱকো লগ পাইছিলোঁ। সেই পাৰ্থপ্ৰতিম চৌধুৰীয়ে ভূপেন হাজৰিকা শ্ৰদ্ধাৰ ভূপেন হাজৰিকাদেৱক মোক চিনাকি কৰি দিছিলে আৰু তেখেতৰ চৰণ চুই মই আশীৰ্বাদ লৈছিলোঁ। আৰু মোৰ কিছু কথা ভূপেন হাজৰিকাদেৱক কৈছিলে পাৰ্থপ্ৰতিম চৌধুৰী, এই ল'ৰাটো কিন্তু এনেকুৱা ধৰণৰ। তেতিয়া কিন্তু ভূপেন হাজৰিকাদেৱে মোক মূৰত ধৰি আশীৰ্বাদ দিছিলে, বিপিন ঘাট প্ৰতিঘাত মানুহৰ থাকেই, গতিকে আকৌ গায়ক হ'ব পাৰিবা তুমি ধুনীয়াকৈ গান গাই থাকা। তেখেতৰ চাগে আশীৰ্বাদ লৈয়ে মই চাগে এতিয়া তেনেকৈ অসমৰ ৰাইজৰ মাজত আছোঁ নিচিনা লাগে মোক কেতিয়াবা। এই কথাষাৰ মই কোনো চেনেলত আজি কোৱা নাছিলোঁ, আজি প্ৰথম আপোনালোকৰ আগত কৈছোঁ। তাৰপিছত সেই আশাৰ বালিঘৰ কেছেটটো অসমৰ ৰাইজৰ মাজলৈ আগবঢ়াই দিয়া হ'ল, অসমৰ ৰাইজে আঁকোৱালি ল'লে গানটো, কিন্তু ভূ ভূভাৱকৈ ওলাই থাকিলে কি গান ক'ত গাইছিলে। মাজতে গৈ এই গান গোৱাৰ পিছতে ষ্টুডিঅ'ত অডিটেক ষ্টুডিঅ'ত কৰিছিলোঁ নেকি কোনটো ষ্টুডিঅ'ত, ফিল্ম ক্ৰাফ্টত কৰিছিলোঁ, আৰু তেনেকৈ কেইবাটাও গীত কৰিছিলোঁ। আৰু তেতিয়া কি হৈছিলে, সেই ষ্টুডিঅ'ত এদিন আৰ্মি পুলিচে মানে ঘেৰাও দি থৈছিলে। ষ্টুডিঅ' মালিকক কৈছিলে যে বিপিন চাৰঙে ইয়াত গীত কৰি থাকে, তাকতো আমি বিচাৰি আছোঁ। ঠিক ষ্টুডিঅ' মালিকক ক'লে তিহঁতো গান গাবলৈহে আহিছে, আমি তাত পুহি থকা নাই। তেওঁলোকে ক'লে তাৰপিছত আজিৰ পৰা আপোনালোকে নাহিব, তেনেকৈ টকাটো কিয় হ'ল তেওঁলোকৰ লগত। তাৰপিছত মই এদিন ষ্টুডিঅ' যাওঁতে কওঁ, বিপিন তুমি আমাৰ ইয়াত গান গাবলৈ নাহিবা, এতিয়া তোমাক আৰ্মিয়ে বিচাৰি ফুৰিছে, তেনেকুৱা হ'ল। তাৰপিছত সেই গীতটো গৈ গৈ এজন ডাঙৰ পুলিচ অফিচাৰ কাণত পৰিছিলে, আশাৰ বালিঘৰ। তাৰপিছত মোৰ এজন খুব আত্মীয় মানুহ, সেইকেইজন মানুহৰ নাম নকওঁ, হয়তো বিপদত পৰি যাব পাৰে তেওঁলোকে, আৰু যিজন মোৰ আত্মীয় মানুহ তেখেতে এজন পি ডব্লিউ অফিচাৰৰ লগত খুব চিনাকি বন্ধু, আৰু সেই পুলিচ পি ডব্লিউ অফিচাৰজনকো সেই প্ৰশাসনিক বিষয়াজনৰ লগত, অসমৰ আটাইতকৈ ডাঙৰ পুলিচ বুলি ক'ব লাগিব, এতিয়া নামটো নকৈছোঁ মই, তেখেতৰ লগত বন্ধু। সেই পুলিচ বিষয়াজনে এদিন তেওঁৰ লগত বহি থাকোঁতে মানে এই গানটো কোনে গাইছে, আশাৰ বালিঘৰ গানটো, এইটো মোক খুব ভাল লাগে বোলে, এই গানটো ল'ৰাজনটো দেখা নাই, গায়কজন নেদেখাই, বিপিন চাওদাং কোন হয় এই ল'ৰাজন? এতিয়া পি ডব্লিউ অফিচাৰজন ক'লে এই মোৰ লগৰ এজনে কেছেটটো ফাইনেন্স কৰিছে, গতিকে এই ল'ৰাজন এনেকুৱা এনেকুৱা অৱস্থা বোলে, এনেকুৱা বহুত কেছ আছে ল'ৰাজনৰ লগত। আৰে এনেকুৱা ইমান ধুনীয়া গান গাই ল'ৰাটোৰ কেছ আছে জানো, আনি দিব পাৰিবি নেকি মোৰ ওচৰত? তেতিয়া ক'লে সেইটো ক'ত হ'ব, আপোনালোকেতো ধৰিবই তাক, পালে মানে বিচাৰি ফুৰিছে তাক টিংখাংখানত। এদিন লৈ আনিছোঁ মই কথাটো সোধোঁ বুলি, চাগে সেই ডাঙৰ পুলিচবিলাকৰ তেনেকুৱা চব কথা বিশ্বাস নকৰে নেকি তেওঁলোকে, তেওঁলোকে বহুত কথা চিন্তা কৰি চাই নিচিনা লাগে। মই আজিকালি ডাঙৰ পুলিচবিলাক দেখিলে মই সেইকাৰণে মানে সন্মান কৰোঁ, তেওঁলোকৰ মাথাত বহুত কিবা কিবি থাকে। সেই পি ডব্লিউ অফিচাৰজনক ক'লে তুমি যেন তেন মোক ল'ৰাটো আনি দিয়া। তেতিয়া মোৰ যোনজন চিনাকি দাদা তেওঁক ক'লে তেওঁক ল'ৰাটো আনিব পাৰিবি নেকি, সেই দাদাজনে মোক ক'লে বিপিন তোক এনেকৈ পুলিচে মাতিছে। মোক চাওঁ নেজন মোক ধৰি আহিব, নাই নহয় নাই মই যি হ'লেও হ'ব বোলে, তোক মাতিছে তইতো ক্ষমা কৰি দিব পাৰে। তো মই ভাবিলোঁ যদি মোক ক্ষমা কৰি দিয়েতো বহুত ভাল হ'ব। তাৰপিছত এইজনে ক'লে যিজনে মোক সহায়ো কৰিছে কেছেটটো কৰি কিনে, তুমি যাবই লাগিব বুলি ক'লে, যাম আৰু যি হ'ব, জেলত থাকিলেও থাকিম, মাৰিলেও মাৰিব যি হ'ব। তাৰপিছত সেই প্ৰথম পি ডব্লিউ অফিচাৰজনৰ ওচৰলৈ লৈ গ'ল,
আৰু সেই পিৰিবলৈ অফিচাৰজনে মোক খুব মৰম কৰিলে আৰু মই তোক ধৰিব নিদিওঁ নহয় বোলে, মোৰ লগৰে হয় পুলিচ অফিচাৰজন বোলে, যিজন অসমৰ ডাঙৰ পুলিচ, তুমি চিন্তাই নকৰিবা। তাৰপিছত তেখেতে সেইজন ওচৰলৈ লৈ গ'ল। তাৰপিছত যেতিয়া মই তেখেতৰ কেম্পাছলৈ গৈছোঁ, আচলতে খুব ভয় হৈ গৈছোঁ, মোৰ কঁপনি উঠি গৈছে গা, এতিয়াও আজি কিবাখন লাগিছে মানে, গৈছোঁ গৈ পিনে তেখেতে মাতিলে, অ' এইটোৱে নেকি ল'ৰাটো বোলে, অৰুণাচল। তাৰপিছত কোন থানা পৰে তেখেতে সুধিলে, কোন থানা পৰে, মই বোলে এনেকৈ ক'লোঁ, মই টিংখাং থানা। তাৰপিছত ঘৰ আমুকত তেনেকৈ ক'লোঁ, কোন জিলা, সুধিলে ডিব্ৰুগড় জিলাত পৰে, অঁ বোলে। তাৰপিছত লগে লগে তেখেতে চাগে ক'ৰবালৈ ফোন কৰিলে, এছ পিলৈ ফোন কৰিলে, থানালৈ ফোন কৰিলে, হয় বোলে কেছ বহুত আছে, কিন্তু কেছবিলাক মোক জাপি দিয়া হৈছিলে, কিবা এটা হ'লে আলফাৰ কিবা এটা ঘটনা হৈছে, কিবা এটা হৈছে, তাত ঘটনা হৈছে, চব মোৰ ওপৰতে জাপি দিলে, ইমানে বদনাম মানে ভাবিব নোৱাৰি মানে, ইমানকেইখন প্ৰায় কেছ, প্ৰায় 17খন নে কিমান কেছ জাপি থৈছে, যে তোৰ বহুত কেছ আছে, কথাটো তোক দেখিতো এনেকুৱা লগা নাই বোলে ইমান ডাঙৰ ডাঙৰ কেছত জড়িত থকা। তাৰপিছত তেখেতে মোক গোটেই কথাখিনি সুধিলে, শৈশৱৰ পৰা মোৰ ভিক্ষাৰী জীৱনৰ পৰা গোটেই কথাখিনি, গানৰ জীৱনলৈকে আৰু পলাই থকা জীৱনলৈকে ক'ত ঘৰ বনাই আছোঁ, তেখেতক গোটেইখিনি ক'লোঁ। কোৱাৰ পিছত ক'লে বোলে, তই এতিয়া ভাল মানুহ হ'ব লাগিব, তই ইমান ধুনীয়া গান গাইছে, তই ভাল মানুহ হ'ব লাগিব, এই বেয়া কামবিলাক কৰিব নোৱাৰিবি। তাৰপিছত হয় ছাৰ, মই যদি ওলাই যাব পাৰোঁ কেনেবাকৈ, মই বহুত ভাল মানুহ হৈ যাম, মই আৰু এইবিলাক গীত নাগাওঁ, আলফাৰ গীতবিলাক তই গাব নালাগিব, এনেকৈ ক'লে। কিন্তু মই ক'লোঁ, তেখেতক মোক কৈছিলে খালি, মই দেশপ্ৰেমমূলক গীতবিলাক গাই ভাল পাওঁ, দেশপ্ৰেমমূলক গীতবিলাক আমিও ভাল পাওঁ, তেখেতেও কৈছে আমিও ভাল পাওঁ, কিন্তু কোনো এনেকুৱা সংগঠনে, আলফাৰ সংগঠনে বা কোনো সংগঠনে যদি গান গাবলৈ কয়, গাব নোৱাৰিবা তুমি, আৰু তোমাক মই চব ঠিক কৰি দিম কেছবিলাক, তেখেতে মোক আশ্বাস দিলে। হয় ছাৰ, মই তেখেতক ভৰিত ধৰি পৰিছিলোঁ, আছে যদি আপুনি সিমানখিনি কৰিব পাৰে, কিন্তু তেখেতে মোক কৈছিলে, যদি মই চব থানাই চানাই ফোন কৰি দিম, তই ওলাব পৰা কৰি দিম, কিন্তু যদি আকৌ যদি কেনেবাকৈ আলফাৰ গীত গাওঁ, তেতিয়া মোৰ পিষ্টলটো দেখাই কৈছে, এই পিষ্টলটোৱে তোক মই মাৰি দিম, হ'ব নাই মোৰ ছাৰ, হ'ব, মই আৰু নকৰোঁ তেনেকুৱা কাম। তাৰপিছতে তেখেতে চাগে আমাৰ ডিব্ৰুগড় এছ পিলৈ ফোন কৰিলে, থানালৈ ফোন কৰিলে, সকলোৱে ফোন কৰিলে, ল'ৰাটোক গান গাবলৈ দিয়া, এনেকৈ বুলি কিবা কথা কোৱা শুনিছোঁ, কিছুমান ইংলিছতো কথা পাতিছে তেখেতে। তাৰপিছতে মোক ঘৰলৈ আহিবলৈ ক'লে। তাৰপিছত সেইদিনাৰ পৰাই মই আচলতে মুক্ত হৈ গৈছিলোঁ, সেই গানটোৰ পৰা, আশাৰ বালিঘৰ গানটোৰ পৰাই মুক্ত হৈছিলোঁ, আৰু ঘৰলৈ মই তেতিয়া ঘূৰি আহিছিলোঁ লাহেকৈ, মই দিহিংপাৰৰ প্ৰীতি, বাখৰ মানে আদি বহুত বিহু কেছেটত গানবিলাক লিখিছিলোঁ, গাইছিলোঁ। পাহাৰৰ পৰা নামি আহিল বিপিন চাওদাং, আৰু আশাৰ বালিঘৰৰ পিছতেই সংগ্ৰামীৰ গীতবোৰ কিছুদিনলৈ বাদ দিছিল বিপিন চাওদাঙে, তাৰপিছতে বিহু গীতৰ পৃথিৱীখনত বিপিন চাওদাঙে ভৰি দিলে, আৰু তাৰপিছতে নিশ্চয়কৈ আপোনাৰ ভাল দিন আহিছে। হয় হয়, কেনেকৈ আহিলে ভাল দিন? তাৰপিছত মই সেই নাৰেঙ্গী পাহাৰৰ পৰা মই গুচি আহিলোঁ। এই নাৰেঙ্গী পাহাৰত যেতিয়া মই আছিলোঁ, সেইটো সময়তে মই দুৱাৰ আছামৰ বিভিন্ন জেগালৈ গৈছিলোঁ, গতিকে নলবাৰী, ঘগ্ৰাপাৰ, বৰপেটা আদি বহু জেগাত ঘূৰিছিলোঁ, বিটি এৰিয়াত মই প্ৰায় ঘূৰিছিলোঁ বড়োসকলৰ লগত। তাৰপিছতে মই আপাৰ আছামলৈ আকৌ আহিব পৰা হ'লোঁ যেতিয়া তেখেত সেই মহান ব্যক্তিজনে মোক যেতিয়া আচলতে মুক্ত কৰিলে বুলি ক'ব লাগিব, মোক মানে মুকলিকৈ ঘূৰিবলৈ তেখেতে সুবিধা দিলে। আচলতে মোৰ কোনো দুখো নাছিলে, চাগে সেই নেদেখাজনো দেখি আছিলে, আৰু মই ঘৰলৈ আহিব পৰা হ'লোঁ। আৰু তেতিয়া আমাৰ গাঁৱৰ মানুহে খুব ভাল পাইছিলে, আমাৰ গাঁৱৰ মানুহ কেইবাজনো ওলাই আহিলে, বীৰেণ গগৈ, ৰঞ্জিত চেতিয়া, ডেইজি চেতিয়া, আজি কৰি মানে কেইবাজনো মানুহ আমাৰ মোৰ লগত গান গাবৰ কাৰণে এটা প্ৰডাকশ্যনে খুলিলে, মা প্ৰডাকশ্যন, তাতে মই দিহিংপাৰৰ প্ৰীতি নামৰ এটা কেছেট কৰিলোঁ বিহু গীত। আচলতে খুব ৰাইজে আঁকোৱালি ল'লে সেই গীতটো কৰাৰ পিছত, সেই বিহুখিনি কৰাৰ পিছত, আৰু তেতিয়াৰ পৰা মই আৰু বিহু গীতৰ বহুত কেছেটত কণ্ঠদান কৰিলোঁ, গীতবিলাক লিখিবলৈ আৰম্ভ কৰিলোঁ, অসমীয়া ৰাইজে তেতিয়াৰ পৰা আৰু মুক্তভাৱে আদৰি ল'লে। এনেকৈ প্ৰডাকশ্যনত তাৰপিছতে মই যেতিয়া মাৰ প্ৰডাকশ্যনত থকা অৱস্থাতে, গাই থকা অৱস্থাতে, তাৰ ভিতৰতে বহুত কেছেট কৰিলোঁ, দিহিংপাৰৰ প্ৰীতি, বহাগতে পাতি যাওঁ বিয়া, বাখৰমণি আদি কৰি, ৰং দৈ তৰা দৈ আদি কৰি বহুত কেছেট আৰু তেনেকৈ কৰা হ'ল। তাৰপিছতে সেই কেছেটবিলাকত গীত গাই থাকোঁতে চাগে এন কে প্ৰডাকশ্যনৰ চকু পৰিছিলে, এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী দেৱকুমাৰ বৰকটকী, আৰু আছে কাৰ কথা ক'ব লাগিব, সংগীত পৰিচালক, অসমৰ জনপ্ৰিয় সংগীত পৰিচালক বিমান বৰুৱা,
অসমৰ জনপ্ৰিয় শিল্পী, অসমৰ সাৰ্থক জুবিন গাৰ্গ। এদিন ৰাতি প্ৰায় 12-1 বজাত ফোন কৰিছিল, মইতো তেতিয়া শুই যাওঁ, তাৰপিছত ফোনৰ ৰিংটন শুনি মই উঠিলোঁ। তেতিয়া এন কে প্ৰডাকশ্যনত প্ৰথম বিমান বৰুৱাকে বাইদেউ ফোন কৰিলে, বিপিন আমাৰ এন কে প্ৰডাকশ্যনত তুমি সোমাব লাগিব, তুমি গান লিখিব লাগিব আমাৰ কাৰণে, পাৰিবা? তাৰপিছতে মই তেখেতলোকক কৈছিলোঁ, মইতো চেষ্টা কৰিম, আপোনালোকে যদি সুবিধাটো দিয়ে গানবিলাক লিখিব লাগিব। তেওঁলোকে প্ৰথম গীতিকাৰ হিচাপে মোক পৰিচয় দিব বিচাৰিলে, তুমি গানবিলাক খুব ধুনীয়া লিখা, আচলতে খুব ভাল লাগে আমাৰ। তাৰপিছতে দেৱককাইদেউ, দেৱকুমাৰ বৰকটকী, এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী, তেখেতেও ক'লে, বিপিন আমাৰ ইয়ালৈ আহা তুমি মোৰ প্ৰডাকশ্যনত কাম কৰা। আৰু তেখেত আছিলে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ। আৰু তেখেতেও ফোন কৰিলে, বিপিন তই আহিবি ইয়াত গান লিখিবলৈ, আমি সকলোৱে একেলগতে কাম কৰিম, খুব ভাল লাগিব। তেতিয়া মই এটা দিন দিছিলে তেখেতলোকে, তেতিয়া মই এদিন গুৱাহাটীলৈ গৈছিলোঁ, গুৱাহাটীত এন কে প্ৰডাকশ্যনত সোমাই তেতিয়া মই প্ৰথম গান তেখেতলোকে দিছিলোঁ, জানমণি গুণা কথা চলি আছে তোমাক বিয়া দিবলৈ, সেই গীতটো দিছিলোঁ। আৰু সেই গীতটোৰ পিছতে সেয়ে মোৰ আৰম্ভণি। আৰু তাৰপিছতে লিখিলোঁ বাতি ভৰাই চিয়া খাবি, পাহাৰ কি কি আছিলে, কাহিলী পুৱাতে মৰম লগাই লগাই, আজি আৰু এতিয়া বাতি ভৰাৰ পৰা কিবা মৈলং মৈলংকে লোকে এন কে প্ৰডাকশ্যনত, তাৰ মাজে মাজে মোৰ নিজৰ প্ৰডাকশ্যনৰ গীতবিলাকো কৰি থাকে। তাৰপিছৰ পৰা আৰু ৰৈ থাকিবলগীয়া হোৱা নাই বিপিন চাওদাং। সেই বাতি ভৰাৰ পৰা আৰম্ভ কৰি মৰিলং মৰিলং আৰু শেহতীয়া ৰহেদৈলৈকে বিপিন চাওদাঙে সৃষ্টি কৰিছে ইটোৰ পিছত সিটোকৈ জনপ্ৰিয় বিহুগীত, আৰু জনপ্ৰিয় বিহুগীতবোৰ আপোনালোকক শুনাম, আঁতৰি নাযাব। বিপিন চাওদাঙৰ আৰু অন্যান্য কিছুমান কথাও আমি জনাবলগীয়া হৈছে। বিপিন চাওদাঙৰ পত্নীৰ সৈতে আপোনালোকক চিনাকি কৰি দিবলৈ, পত্নী এই মুহূৰ্তে চাগে পাকঘৰত ব্যস্ত হৈ আছে আপোনাৰ, দুপৰীয়াৰ সময়, পত্নীয়ে পাকঘৰত ব্যস্ত হৈ আছে, আমি কথা পাতিম আৰু পত্নীৰ ওচৰলৈ যাম এতিয়া। এই মুহূৰ্তত আমি সোমাই আহিছোঁ বিপিন চাওদাঙৰ পাকঘৰলৈ সোমাই আহিছোঁ, আৰু এগৰাকী বিশেষ মহিলাক মই দেখুৱাবই লাগিব, কাৰণ সেইগৰাকী মহিলাক নেদেখুৱালে বিপিন চাওদাঙৰ জীৱন আধাৰ হৈ থাকিব। বাইদেউ অকণমান গৈ দিব লাগে। এয়া হৈছে বিপিন চাওদাঙৰ পত্নী মনস্বী চাওদাং। বাইদেউ আপোনাক স্বাগতম জনাইছোঁ। ৰন্ধা বঢ়াত পুৰা ব্যস্ত হৈ আছে, ব্যস্ত হৈ যায় দুপৰীয়া সময়, দুপৰীয়া খানা বনাই আছোঁ, আমাক খুৱাব নিশ্চয়। বিপিন চাওদাং সম্পৰ্কে যদি আপোনাক প্ৰশ্ন সোধোঁ, মানুহজন কেনেকুৱা? কেনেকুৱা বুলি ক'বলৈ গ'লে তেওঁ খুব আচলতে কি কয় মৰমীয়াল, না অলপ খঙালো বাৰু, তথাপিও মানে তেওঁ খং কৰে যদিও তেওঁ তাৰ অন্তৰালত তেওঁ মৰমো সোমাই থাকে, মাজে মাজে আপোনাক খং কৰে কৰে। সাংঘাতিক ৰোমান্টিক বুলি কোৱা শুনকে হয় নহয় বাৰু? হয় হয়। কেনেকৈ লগ পাইছিলে যিবিলাক? তেওঁক মই কি কয় বিয়াত লগ পাইছিলোঁ, তেওঁ তেনেকা নজনা কথা তেনেকে নাই, তেওঁ যিখিনি মানে তেওঁৰ জীৱনৰ গোটেই যিখিনি কাহিনী তেওঁতো আপুনি জানে, যিটো কথা আপুনি জানে, যিটো কথা আপুনি জানে স্পেচিয়েল বিশেষ তেনেকুৱাটো বিশেষ নাইয়ে বুলি ক'ব লাগিব। তেওঁ খোলা, খুব খোলা অন্তৰৰ হয় মানুহজন, তেওঁ সকলো কথা খোলা খুলিকে চবৰ আগত কৈয়ে দিয়ে। তাইক আচলতে মই এখন বিয়াত দেখিছিলোঁ, আমাৰ ককাইদেউ জয়ন্ত বাইদেউ, তেখেতে মোক বিয়াত মাতিছিলে এদিন আহি, আৰু তেখেতলোকক লগত যাবলৈ ক'লে ছোৱালী আনিবলৈ। তাই মানে ঘৰৰ মানে সম্পৰ্কীয় মানুহক বিয়া পাতিছে, গতিকে তাতে যাওঁ, তাইও বিয়া খাবলৈ গৈছিলোঁ, তাতে দেখিলোঁ, তাতে এতিয়া দেখা দেখি হ'ব পাছত কেতিয়া অৱস্থা, এতিয়া এতিয়া প্ৰেম বিবাহতেই ক'ব লাগিব। মই বাৰে বাৰে বিপিন চাওদাং প্ৰেম প্ৰেম কৰে বুলি অভিযোগ উঠাই, কিন্তু তেনেকুৱা কথা নহয়, মানুহৰ জীৱনততো বহুত কিবা কিবি থাকে, কিন্তু প্ৰেমত তেনেকে মই বেছি পৰা নাই, বেছি পৰা নাই। তাইৰ লগতে আপুনি বহুত বিহু গীত লিখিছে আপুনি, হয়, বিয়াৰ পাছতে আচলতে বহুত গীতবিলাক সৃষ্টি হৈছিলে, মৰম লগাই লগাই কাহিনী বিয়াৰ পিছতে, বিয়াৰ পিছতে আহিছে। মানে আপুনি প্ৰেম কৰি পেলাই বিয়া কৰা নাই, বিয়া কৰি পেলাই আপুনি প্ৰেম কৰিছে, আচলতে
আচলতে মই ক'লোৱে নহয়, গায়কসকলে সুবিধা পালোঁ যেতিয়া সেই মহান ব্যক্তিজনে যেতিয়া মোক মুক্ত কৰি দিলে যেতিয়া বোলে, তাৰপিছতে লাহে লাহে বিয়া বাৰু হ'ল, বিয়া বাৰু হোৱাৰ পাছতে সেইবিলাক গীত দেখিলোঁ যেতিয়া। এই পাকঘৰত যদি এটা মই বিশেষ গীত আপোনাক গাবলৈ কওঁ, গৰুৰ কাৰণে সৃষ্টি কৰা এটা বিশেষ গীত, আটাইতকৈ স্পেচিয়েল আপোনাৰ কাৰণে যিটো গৰুৰ কাৰণে গাব, তাৰ কাৰণে প্ৰথম মোৰ গীতটো আছিলে আচলতে লিখা খুব অসমৰ জনপ্ৰিয় গীতটো, অসমৰ ৰাইজৰ মুখে মুখে জানমণি কেছতে লিখিছিলে সেইটো, কাৰণ বৰ মন কাষলৈ আহিলে ভাল লাগিব, সেই গীতটো এনেকুৱা হৈছিলে। হে মৰম লগাই লগাই, হে মৰম লগাই লগাই, হে মাজনী কৰি দি পাগলী, হে মাজনী কৰি দি পাগলী, হে মাজনী যিদিনা তোমাক অকল সৰে কাষতে পাম, মৰম কৰি কৰি ঐ মৰম কৰি কৰি, হে মাজনী মৰমে ঘুঘুমাম, হে মাজনী মৰমত কন্দুবাম, হে মাজনী যৌৱনৰ নদীত দুয়োনো গুটি ভাগি যাম। ধন্যবাদ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। বিপিন দাৰ আগৰ চোৱা জীৱনৰ কথা আপোনালোকক আমি জনাইছোঁ ইতিমধ্যে, খুব কষ্টকৰভাৱে শৈশৱ তেওঁ পাৰ কৰিছে, কিন্তু পত্নীৰ অৱদান যথেষ্ট ক'ব লাগিব, যথেষ্ট সহায় কৰিছে তেওঁ সংগীত জগতখনত আগবাঢ়ি যোৱাত, এই মুহূৰ্তলৈকে সহায় কৰিছিলে দেখা পাইছোঁ। অভিনন্দন জনাইছোঁ আপোনালোকক, আৰু আগবাঢ়ি যাওক, আমি পুত্ৰ প্ৰমাণ দেখা নাই না, সি আচলতে ভালে গৈছে, গতিকে তাৰ আহিব হৈছে। বিপিন চাওডাঙৰ মঞ্চ অনুষ্ঠান বুলি ক'লে এটা কথা কিন্তু সকলোৱে মন কৰিব লাগিব যে তেওঁৰ পুত্ৰ থাকিবই, এইখন বিহু মঞ্চত থাকিবই লাগিব, নহ'লে বিপিন চাওডাঙৰ অনুষ্ঠান নজনাই বুলি কয়। হয় কথাটো হয়, আচলতে সি নাথাকিলে মই আচলতে খুব উকা উকা লাগে, যথেষ্ট সমালোচনা হৈছে আচলতে দেখিছে তাক লৈ যোৱাৰ কাৰণে, কিন্তু মোক সি লগত থাকিলে আচলতে খুব বিহুটো জমে, ঢোলটো খুব ধুনীয়াকৈ বজাব পাৰে সি, আচলতে আহিব সি আহিছে, আপোনালোকে আহিব বুলি নাজানে মানে নহ'লে মই তাক ৰাখি থ'ব লাগে, আহিব আহিবলৈ হৈছে। এইমতে আমি পাকঘৰৰ দৃশ্য দেখুৱালো, বিপিন চাওডাঙৰ পত্নীক আপোনালোকৰ সৈতে আমি চিনাকি কৰি দিলোঁ, আৰু কিছু সময়ৰ পিছতে বিপিন চাওডাঙৰ পুত্ৰ আহিব, তেওঁ জনাইছে ক'বলৈ লাগিছে আহিব, তেওঁ পুত্ৰৰ সৈতে আমি চিনাকি কৰি দিম, কিছু কথা পতাম, বিপিন চাওডাঙৰ সেই বিশেষ বিহু গীতবোৰ শুনিবলগীয়া আছে, সেই বিহু গীতবোৰ শুনাম, চাই থাকক নিউজ 24 নৰ্থ ইষ্ট। জগদম্বা ইলেক্ট্ৰনিক্স, আধুনিক মনৰ প্ৰথম পছন্দ। আমাৰ ইয়াত LG, Samsung, Panasonic, Singer, Heyer ইত্যাদি প্ৰতিটো প্ৰতিষ্ঠিত ব্ৰেণ্ডৰ ফ্ৰিজ, টিভি, ৱাশ্বিং মেচিন, ইষ্ট্ৰি, মিউজিক ছিষ্টেম, মিক্সাৰ গ্ৰাইণ্ডাৰ পোৱাৰ লগতে ভিভো, অপ' চেমচাং ইত্যাদি কোম্পানীৰ মোবাইল ফোনো পাব। এই উৎসৱমুখৰ বতৰত আপুনি যদি যিকোনো ইলেক্ট্ৰনিক্স সামগ্ৰী ক্ৰয় কৰিব বিচাৰিছে, পলম নকৰি আগবাঢ়ি আহক জগদম্বা ইলেক্ট্ৰনিক্সলৈ। প্ৰতিজন অসমবাসীলৈ স্বাগতম জনাই আমাৰ ঠিকনা জগদম্বা ইলেকট্ৰনিক্স, নিউ বালিবাগ, বিজি ৰোড, যোৰহাট। আমাৰ ফোন নম্বৰ 9954012228, 9435095330।